हेलो स्टूडेंट्स, मैं ऋतुपर्ण बरा और तुम लोग चाय आसा तुम लोग यूट्यूब चेनेल ज्ञानम ट्यूशन्स। सो इफ यू हेव एटेंडेड माय लास्ट क्लास देन यू नो दैट वी हेव डिस्कस्ड अबाउट जेनेरल प्रिपेरेशन मेथड्स ऑफ हेलो एल्केन्स एंड इन द लास्ट क्लास वी हेव डिस्कस्ड अबाउट द प्रिपेरेशन ऑफ हेलो एल्केन्स फ्रम हाइड्रोकार्बन्स हाइड्रोकार्बनर पर आमी केनेके हेलो एल्केन बिलाक बनाब पारो हेतु आमी लास्ट क्लासत डिस्कस करिसिलु। आरो तार पासते आरो एटा मेथड आसे हेलो एल्केन प्रिपेरेशन करार लास्ट मेथड, हे मेथडटो बिषय आजि आमी डिस्कस करिम। एतु जदिओ आमी प्रिपेरेशन मेथड बुली कौ किन्तु एतु आसलते एटा कन्वर्सन बुली केले कौ हेतु कथा तोमालोकक म बुझाइ दिजु। आरो मेथडटोर नाम हल हेलोजेन एक्सचेन्ज, माने हेलोजेन एक्सचेन्ज करा हय। केनेका धरणर एक्सचेन्ज करा हय? सपोज एलकाइल क्लोराइड एटा आसे, एलकाइलटोक आरेरे बुझा हय, तोमालोकक कैछो अलरेडी मय, एलकाइल क्लोराइड एटा आसे। एलकाइल क्लोराइडटोक जदि आमी सपोज एलकाइल आयोडाइडले निसु बा एलकाइल फ्लोराइडले निब पारो बा एलकाइल ब्रोमाइड एटाको आमी एलकाइल आयोडाइड बा एलकाइल फ्लोराइडले निब पारो। आमी तो हेलोजेन किटा जानो कि आसिले, फ्लोराइड क्लोराइड फ्लोरिन क्लोरिन ब्रोमिन आयोडिन हयने। एटा कि करा हय, क्लोराइड बा ब्रोमाइड एटाक कि होले निया हय এই মেথডটোৰ দ্বাৰা আয়োডাইড বা ফ্লোৰাইডলৈ নিয়া হয়। আৰু এই মেথডটোৰ আৰু এটা নাম আছে, তাক কোৱা হয় ফিংকেলষ্টাইন ৰিয়েকচন। আৰু মই তোমালোকক এই মেথডটোক হেলোজেন এক্সচেঞ্জ বুলি এইটো কাৰণে কোৱা হয়, কাৰণ কি কৰা হয়, কমপ্লিট প্ৰিপেৰেশ্যন নহয়। এইটো এটা হেলো এলকেনতে কি কৰা হয়, তাত যিটো হেলোজেন পাৰ্ট থাকে তাক বেলেগ এটা হেলোজেনেৰে ৰিপ্লেচ কৰা হয়, আৰু সেইটো কাৰণে তাক কোৱা হয় হেলোজেন এক্সচেঞ্জ। ক্লিয়াৰ হৈছেনে কথাটো? এতিয়া তাৰ এক্সাম্পল চাওঁ। হা, এতিয়া এলকাইল ক্লোরাইড বা এলকাইল ব্রোমাইড এটাক আমি কেনেকৈ এলকাইল আয়োডাইডলৈ নিব পাৰো? এই রিয়েকশনটোৰ দ্বাৰা আমি আয়োডাইডলৈ নিও, গম পাইছানে? তাৰ মই জেনেৰেল রিয়েকশনটো ইয়াত লিখি লৈছোঁ। এলকাইল গ্রুপটোক মই আৰেৰে বুজাইছোঁ, হেলোজেনটোক মই এক্সৰে বুজাইছোঁ, আৰু এক্স ইয়াত কি কি হ'ব পাৰে, ক্লোরিন বা ব্রোমিন হ'ব পাৰে। আৰু আয়োডাইডলৈ যদি আমি কনভার্ট কৰিবলগীয়া হয় তেতিয়াহ'লে আমি তাক কিহৰ লগত রিয়েকশন কৰিবলৈ দিম, সোডিয়াম আয়োডাইড ইন প্রেজেন্স অফ ড্রাই এসিটন। ড্রাই এসিটনটোক আমি ইয়াত কেটেলিষ্ট হিচাপে ইউজ কৰিছোঁ, অনুঘটক হিচাপে, বুজি পাইছানে? কেটেলিষ্ট হিচাপে ইউজ কৰিছোঁ। আমি কি পাইছোঁ ইয়াত, এলকাইল আয়োডাইড পাইছোঁ, আৰু ইফালে এটা সোডিয়াম হেলাইড। সোডিয়ামটোৱে ইয়াৰ পৰা হেলোজেনটো আঁতৰাই লৈ গুচি গৈছে, আৰু এই আয়োডাইডটো আহি এই হেলোজেনৰ জেগাটো লৈ লৈছে, হয়নে? এইটো ৰিয়েকশ্যনক আমি কি বুলি কওঁ, কি বুলি পাইছিলোঁ? এনেকুৱা ৰিয়েকশ্যনবিলাকত য'ত এনেকৈ এক্সচেঞ্জ হৈ যায়, ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন হৈছে নে নাই? ইয়াৰ পজিটিভ পাৰ্টটো গৈ ইয়াৰ নিগেটিভ পাৰ্টটোৰ লগত লগ লাগিছে, আৰু ইয়াৰ পজিটিভ পাৰ্টটো আহি ইয়াৰ নিগেটিভ পাৰ্টটোৰ লগত লগ লাগিছে, ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন ক্লাছ টেনত যে পাইছিলোঁ, তো সেইটো এইটো হ'ল জেনেৰেল ৰিয়েকশ্যনটো। আৰু তাৰ যদি আমাক যিকোনো এক্সাম্পল দিয়ে, এতিয়া এলকাইল হেলাইডটোত যিকোনো এটা এলকাইল গ্ৰুপ তোমালোকক দিব পাৰে, ছাপ'জ এলকাইলটো এইটো হ'ব পাৰে C2H5, যেনিবা আৰ টু জেগাত মই C2H5 বুলি দি দিলোঁ, তোমালোকে কেৱল সেই বস্তুটো চালেই হ'ল, এইটো চিনি পালেই হ'ব যে এইটো এটা এলকাইল হেলাইড, তাক কনভাৰ্ট কৰিবলৈ দিয়া হৈছে, বুজিছানে? এনেকৈ যেনিবা সোডিয়াম আয়োডাইড দিয়া আছে আৰু ড্ৰাই এচিটন দিয়া আছে, তোমালোকে এই বস্তুটো চাব লাগিব এইটো এটা এলকাইল হেলাইড হয়নে নহয়। তেতিয়াই গম পাবা যে ইফালৰটো কি হ'ব, সেই যিটো এলকাইল থাকিব তাত জাষ্ট এই যিটো ক্লোৰাইড বা ব্ৰোমাইড থাকিব তাক সলনি কৰি আমি কি দিব লাগিব, তাত আয়োডাইড দিব লাগিব। এই এক্সাম্পলটো কৰিলে তোমালোকে ভালকৈ বুজি পাবা। চোৱা, এইটো ছাপ'জ C2H5 আছিলে এলকাইলটোৰ জেগাত, আৰু এইটো ক্লোৰিন বা ব্ৰোমিন থাকিব লাগে, মই ক্লোৰিন দি দেখাইছোঁ। আৰু ইয়াত যদি আমাক ৰিয়েকশ্যনটো এনেকৈ দিয়া থাকে, এইটো ড্ৰাই এচিটন হ'ব দেই, ড্ৰাই এচিটন, তেতিয়াহ'লে আমি ইয়াৰ পৰা কি পাম, এটা এলকাইল আয়োডাইড পাম। আৰু ইয়াত যিহেতু আমি এলকাইলটো ইয়াত জেনেৰেলাইজ ফৰ্মত আমি আৰ বুলি ধৰিছিলোঁ, কিন্তু এতিয়া এলকাইলটো কি লৈছোঁ, ইথাইল গ্ৰুপ লৈছোঁ, গতিকে ইয়াত কি হ'ব, ইথাইল আয়োডাইড C2H5 হ'ব এইটো। আৰু কি হ'ব, ইফালে ছডিয়ামটোৰ লগত কি ওলাই যাব, এই হেলোজেনটো মানে ক্লোৰিনটো, বুজি পাইছানে? ইয়াত এক্সৰ জেগাত ইয়াত ক্লোৰিনটো দিছোঁ আমি, আৰটোৱে এলকাইল গ্ৰুপ বুজায়, যিকোনো এলকাইল গ্ৰুপ হ'ব পাৰে। এতিয়া তোমালোকে যিকোনো এক্সাম্পল দিলে এইটো এক্সামত কৰিব পাৰিব লাগে যদি বুজি পাইছা, ঠিক আছে? এইটো হ'ল এনেকুৱা, যদি আমি এলকাইল আয়োডাইডলৈ কনভাৰ্ট কৰিবলগীয়া হয় তেতিয়া। এলকাইল আয়োডাইডলৈ কনভাৰ্ট কৰাটো হৈ গ'ল। এতিয়া যদি আমি এলকাইল ফ্লোৰাইডলৈ কনভাৰ্ট কৰিবলৈ বিচাৰোঁ, যদি এলকাইল ক্লোৰাইড বা এলকাইল ব্ৰোমাইড এটা, ইয়াতো কি হৈছে, এক্স মানে ক্লোৰিন বা ব্ৰোমিন, ক্লোৰাইড বা ব্ৰোমাইড। এতিয়া ইয়াক যদি আমি এলকাইল ফ্লোৰাইডলৈ নিবলগীয়া হয়, আগৰটোত কি কৰিলোঁ, আমি আয়োডাইডলৈ নিলোঁ, ছডিয়াম আয়োডাইডৰ লগত ৰিয়েকশ্যন কৰিবলৈ দিলোঁ, ইন প্ৰেজেন্স অফ ড্ৰাই এচিটন কি হ'লে গুচি গ'ল আমাৰ, এলকাইল আয়োডাইডলৈ। এতিয়া এলকাইল ফ্লোৰাইডলৈ নিয়া মই এইটো জেনেৰেল ৰিয়েকশ্যনটো লিখি দিছোঁ, এইটো হ'ল এটা এলকাইল হেলাইড, য'ত হেলাইডটো হ'ল ক্লোৰাইড বা ব্ৰোমাইড, আৰু তাক আমি কনভাৰ্ট কৰিছোঁ ফ্লোৰাইডলৈ। এতিয়া ফ্লোৰাইডলৈ যদি কনভাৰ্ট কৰিবলগীয়া হয় তেতিয়াহ'লে আমি ৰিয়েকশ্যন কৰিবলৈ দিয়া হয় এটা মেটেলিক ফ্লোৰাইডৰ লগত,
এনেকুৱা মেটালিক ফ্লোরাইড হ'ব লাগিব সাপোজ সিলভার ফ্লোরাইড তাৰপিছত কোবাল ফ্লোরাইড বা এপিনে তোমাৰ মার্কিউৰি ফ্লোরাইড দেখিছানে তো তেনেকুৱা হ'ব লাগিব এতিয়া এই ৰিয়াকচনটোৰ ক্ষেত্ৰত মই ইউজ কৰিছো কাৰণ ইয়াত মই বাই প্ৰডাক্টটো দেখাবলগীয়া হৈছে সেইকাৰণে সাপোজ এই ৰিয়াকচনটোত মই এই সিলভার ফ্লোরাইডে ইউজ কৰিছো আৰু এগিটাও যে ইউজ কৰিব পাৰি হেতু মই দেখাই দিছো এটা ৰিয়াকচনত আমি এটাই ইউজ কৰিম ইয়াৰ ভিতৰত যিকোনো গম পাইছানে যিকোনো এটাই ইউজ কৰিম মই সিলভার ফ্লোরাইডটো ইউজ কৰিছো ইয়াত আৰু সেইকাৰণে প্ৰডাক্টটো ইয়াত কি কৰিছো এইটো AgX বুলি লিখিছো সিলভারটোৱে কি কৰিছে সেই যিটো হেলাইট থাকিব ইয়াত করেসপন্ডিং হেলাইট তাৰ লগত ওলাই গৈছে এটা ইয়াৰো যদি আমি এক্সাম্পল চাও এটা এলকাইলটো যিকোনো এটা এলকাইল হ'ব পাৰে সাপোজ C3H7 আৰু তাৰ লগত সাপোজ লাগি আছে ইয়াত ব্রোমিন ঠিক আছে ইয়াত ব্রোমিন লাগি আছে এতিয়া তাক যদি আমাক কনভার্ট কৰিবলৈ দিয়ে এলকাইল ফ্লোরাইডলৈ কনভার্ট কৰিবলৈ আমি কি কৰিম ইয়াৰ যিকোনো এটা দিলে হ'ল AgF দিলো তেতিয়াহ'লে আমি কি পাম ইফালে যিটো করেসপন্ডিং এলকাইল আমাৰ প্ৰশ্নটোত দিয়া থাকিব এইটো চিনি পাব লাগিব খালি এইটো গ্রুপটোতে এলকাইল গ্রুপটো তোমালোকে চিনি পাবাই এলকাইল গ্রুপৰ লগত কি লাগি থাকিব লাগিব ক্লোরাইড বা ব্রোমাইড লাগি থাকিব লাগিব তেতিয়া আমি তাক কি হলে নিব পাৰিম এই এক্সচেঞ্জ মেথডটোৰ দ্বাৰা কি হলে নিব পাৰিম এলকাইল ফ্লোরাইডলৈ এই যিটো করেসপন্ডিং এলকাইল আছে এলকাইলটো সিম্পলি ইয়াত লিখিম আৰু লিখি আমি কি কৰিম ফ্লোরাইডলৈ নিছো এফটো লিখি দিলে হৈ গ'ল আৰু বাকি সিলভাৰৰ লগত ইয়াত কি ওলাই যাব এতিয়া ইয়াত যিহেতু আছে ব্রোমিন গতিকে এইটো ব্রোমাইড ওলাই যাব সিলভাৰ ব্রোমাইড সেইটো বাই প্ৰডাক্ট হিচাপে ওলাই গ'ল বুজি পাইছানে কথাটো এতিয়া যিকোনো এক্সাম্পল লাগিলে তোমালোকক দি দিয়ক তেতিয়া তোমালোকে এটা বস্তুৱে চাব লাগিব যে এইটো যদি এলকাইল ক্লোরাইড বা এলকাইল ব্রোমাইড হয় আৰু তাক যদি AgF সিলভাৰ ফ্লোরাইড সাধাৰণতে সিলভাৰ ফ্লোরাইডে আহে পৰীক্ষাত যদি আহে তেতিয়াহ'লে কি হ'ব কনভার্ট হ'ব যিটো এলকাইল থাকিব এলকাইলটোৰ লগত সিম্পলি তোমালোকে সেই ব্রোমিন ব্রোমাইড বা ক্লোরাইডটো অতৰাই ফ্লোরাইডটো লগাই দিবা আৰু বাকি এইটো একেই ডাবল ডিসপ্লেসমেন্ট ৰিয়েকচন হৈছে নাই ইয়াৰ পজিটিভ পার্টটো ইয়াৰ নেগেটিভ পার্টটোৰ লগত লগ লাগি এইটো ফর্ম কৰিলে আকৌ ইয়াৰ পজিটিভ পার্টটোৱে ইয়াৰ নেগেটিভ পার্টটোৰ লগত লগ লাগি এইটো ফর্ম কৰিলে একেবাৰে ইজি তোমালোকে জাস্ট ক'ত বান্ধনীডাল ভাঙে বনডাল কোনটো বস্তুৰ পৰা এৰ খাইছে আৰু ক'ত লগ লাগিছে সেইটো চালে হ'ল ৰিয়েকচনবোৰ মুখস্থ কৰিবলগীয়া কোনো প্ৰয়োজন নাথাকে যদি ভালদৰে বুজি পোৱা সো ইমানতে আমাৰ যিটো হেলো এলকেনৰ প্ৰিপেৰেচন সেইখিনি প্ৰিপেৰেচন মেথডখিনি শেষ হৈছে তোমালোকৰ টেক্সট বুকত সব মিক্স হৈ আছে হেলো এলকেনৰ প্ৰিপেৰেচনখিনিৰ পিছতে আকৌ তোমাৰ হেলো এৰিনৰ প্ৰিপেৰেচনখিনি আছে কিন্তু মই কি ভাবিছোঁ যে হেলো এলকেনৰ প্ৰিপেৰেচন আমি পঢ়িলোঁ নহয় ইয়াৰ পিছত হেলো এলকেনৰ প্ৰপাৰ্টিবিলাক ৰিয়েকচনবিলাক গোটেই হেলো এলকেন পাৰ্টটো শেষ কৰি ল'ম আৰু শেষ কৰি লৈ তাৰপিছত আমি হেলো এৰিনলৈ যাম গতিকে মই সেইটো ছিষ্টেমতে পঢ়াম বুলি ভাবিছোঁ তোমালোকক আৰু যদি ক্লাছটো আশা কৰিছোঁ বুজি পাইছা মোক জনাবা কমেণ্ট কৰি বুজাত কিবা অসুবিধা হৈছে নেকি আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক এটা কৰিবা যথেষ্ট উৎসাহ পাওঁ লগৰীয়াবোৰৰ লগত শ্বেয়াৰ কৰিবা বহুত দিন ধৰি মই ছেকেণ্ড ইয়াৰৰ ক্লাছ দিয়া নাছিলোঁ বহুত ভাল ৰেছপণ্ডো পোৱা নাই চাগে লকডাউন হৈ থকাৰ বাবে কিন্তু এতিয়াতো ক্লাছবিলাক কৰিব লাগিব তোমালোকে কণ্টিনিউৱাছলি গতিকে মই অল্টাৰনেট ডেজত দিবলৈ যত্ন কৰিম ফিজিক্সৰ ক্লাছো এজন ছাৰে দিবলৈ আৰম্ভ কৰিছে তোমালোকৰ ছেকেণ্ড ইয়াৰৰ গতিকে চেনেলটো তোমালোকে যদিও এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ